রত্নপীঠ কলেজত 2004 চনৰ পৰা যি আন্তঃগ্ৰাম ফুটবল প্ৰতিযোগিতা আৰম্ভ কৰা হৈছিল জননেতা হৰচন্দ্ৰ সিংহৰ নেতৃত্বত, এই খেলখন এইবাৰ আমি এটা নতুন ধাৰাৰে পৰিচালনা কৰাৰ কাৰণে আমি আমাৰ খেলুৱৈ প্ৰেমী ৰাইজ, খেলুৱৈসকল আৰু জনগোষ্ঠীয় সংগঠনক আমি নিমন্ত্ৰণ কৰিছিলোঁ, তেওঁলোকে আহিছিল। নতুনকৈ পৰিকল্পনা কৰা হৈছে যাতে আমি অলপ ভালকৈ খেলখন অনুষ্ঠিত কৰিব পাৰোঁ। এটা নতুন সিদ্ধান্ত হৈছে, খেলখন স্বৰ্গীয় জয়ন্ত সিংহ আৰু স্বৰ্গীয় তিছিমুদ্দিন আহমেদৰ নামত সৰণিত দিয়া হ'ব। আৰু এই সৰণিৰ যি দাতা আক্ৰাচুৱে জয়ন্ত সিংহৰ পইচাটো দিব, দানটো দিব, আৰু তিছিমুদ্দিন আহমেদৰ নামত যিটো প্ৰাইজ মানি দিয়া হ'ব, এইটো দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ বিলাসী ব্ৰাজিলে দিব বুলি এটা সিদ্ধান্ত হৈছে। আৰু নতুনকৈ আমি এইবাৰ আন্তঃগ্ৰাম ফুটবলৰ আন্তঃগ্ৰাম যি ফুটবল টীমবিলাকৰ উপৰিও বাহিৰৰ পৰা কেইটামান আকৰ্ষণীয় ফুটবল দল যাতে ইয়াত যোগদান কৰাব পাৰোঁ সেই বিষয়ে আলোচনা বিলোচনা হৈছে। আৰু আমি খুব আশাবাদী যে এই যি খেলৰ যি চিলচিলাটো চলি থাকিব আৰু এনেকৈ উন্নত হৈ থাকিব। সেইকাৰণে আজিৰ সভাত সঁচাকৈ খুব ভাল লাগিছে। যিসকল দল সংগঠন আহিছে, ক্ৰীড়াপ্ৰেমী ৰাইজ আহিছে, আটাইকে আমি ৰত্নবীৰ কলেজৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগলৈও আটাইৰে সহায় সহযোগিতা আমি কামনা কৰোঁ। আমি এটা সিদ্ধান্ত লৈছোঁ, অহা 18 ছেপ্টেম্বৰৰ পৰা আমি খেলখন আৰম্ভণি কৰিম। আৰু আমি আশাবাদী যদি সঠিকভাৱে খেলখন চলি থাকে তেনেহ'লে দুৰ্গা পূজাৰ বিজয় দশমীৰ 3-4 দিন পিছত ইয়াৰ চূড়ান্ত খেলখন আমি অনুষ্ঠিত কৰিম। ইয়াৰ বহুত বছৰ ধৰি 2004ৰ পৰা ইয়াত খেল দি থকা হৈছে। এই খেলখন আকৌ আমি সুন্দৰকৈ পতাৰ কাৰণে ইতিমধ্যে আজি আলোচনা হৈছে, এখন সভা হ'ল আৰু এই সভাখনত সুন্দৰভাৱে আলোচনা বিলোচনাবিলাক হ'ল। আৰু আমি এইবাৰ আজিৰ এই সভাখনত সন্মানীয় ৰত্নপীঠ কলেজৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে এই সভাখন অনুষ্ঠিত হৈছিল। আৰু আৰু সিদ্ধান্তখিনি আজি হ'ল জয়ন্ত সিংহ তেওঁ আচলতে আমাৰ সন্মানীয় যি সৰ্বভাৰতীয় নেতা, যি আমাৰ ভাৰতবৰ্ষই বিশ্বই জানে তেনেকুৱা এজন মানুহ, অৰ্থাৎ শৰত সিংহৰ কনিষ্ঠ পুত্ৰ জয়ন্ত সিংহৰ নামত এইবাৰ আমি প্ৰাইজ মানি খেলখন দিয়া হ'ব। লগতে তিছিমুদ্দিন আহমেদ, তেওঁ ক্ৰীড়া সংগঠক আৰু তেওঁ এজন শিক্ষাবিদ, লগতে বিভিন্ন সময়ত তেওঁ বিভিন্ন সাংগঠনিক দিশত, ক্ৰীড়া সাংগঠনিক দিশত গোটেই জীৱনজোৰা তেওঁক ইয়াত কাম কৰি থৈ গ'ল। আৰু গোটেই তেওঁৰ জীৱনটোত নিজক উচৰ্গা কৰি এই অঞ্চলৰ মানুহে তেওঁক সকলোৱে সন্মান জনায়। আৰু যাৰ কাৰণে এই দুজন মানুহ, জয়ন্ত সিংহ আৰু তিছিমুদ্দিন আহমেদৰ নামত এইবাৰ আমি এই খেলখন জাক জমকীয়াকৈ পতাৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে। আৰু ফুটবল মানে এটা টুৰ্ণামেণ্টত মানে সিদ্ধান্ত লোৱা হ'ল। আৰু আৰু এই সিদ্ধান্ত মৰ্মে আজি ইয়াত আক্ৰাচু আৰু মানে দিচি জনগোষ্ঠীয় তেওঁলোকেও ইয়াত অংশগ্ৰহণ কৰিছিল আৰু তেওঁলোকে অতি উৎসাহেৰে আজি তেওঁলোকে আগবাঢ়ি আহিছে। আমাৰ কাৰণে শুভ লক্ষণ তেওঁৰ মানে আক্ৰাচুৰ ফালৰ পৰা জয়ন্ত সিংহৰ যি মেমৰিয়েল ট্ৰফিৰ লগতে 30,000 টকা আৰু তিছিমুদ্দিন আহমেদৰ ট্ৰফিৰ লগতে 20,000 টকা ইতিমধ্যে দিচি জনগোষ্ঠীয় মঞ্চই ইতিমধ্যে ঘোষণা কৰিছে আৰু আমি আনন্দিত হৈছোঁ। ৰত্নপীঠ কলেজত 2004 চনৰ পৰা যি খেল চলি আছে, ৰত্নপীঠ কলেজৰ প্ৰশাসনিক বিভাগ আৰু তোৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ওচৰৰ মানুহখিনিক লৈ যি খেল অনুষ্ঠিত কৰি আছে অন্যান্য বছৰৰ দৰে, এইবাৰো ভাল হ'ব। আমাৰ এটাই কথা হৈছে কি, ৰত্নপীঠ কলেজৰ কথা ক'লে আমি আমাৰ জননেতা শৰৎ চন্দ্ৰ সিঙৰ কথা আমি ক'বই লাগিব। তাৰ গৰিমা যাতে আমি বজাই ৰাখিব পাৰোঁ তাৰ কাৰণে আমি আক্ৰাচু আৰু দেশী জনগোষ্ঠীয়খিনি আমি আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহখিনি আজি আহিছে, আলোচনা হ'ল। আমাৰ কথা হৈছে কি, এইখন খেলৰ জৰিয়তে আমি জননেতাৰ কথা যাতে আমি জাকত জিলিকা কৰি আৰু ৰাখিব পাৰোঁ আৰু কলেজখনৰ যাতে ভৱিষ্যত যাতে গৰিমা বজাই ৰাখিব পাৰোঁ তাৰ কাৰণতে আমি চবে মিলি এক হৈ এটা ভাল এটা পৰিৱেশ লৈ আমি এই খেলখন অতি সুন্দৰকৈ কেনেকৈ পাতিব পাৰোঁ আমি তাৰ ব্যৱস্থা কৰি যাম। আৰু লগতে এই অঞ্চলত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীসমূহ লোকসকলক এই খেলখনত মানে সহায় সহযোগিতা কৰাৰ কাৰণে আপোনালোকৰ জৰিয়তে মই আহ্বান জনালোঁ। আকৰ্ষণ এইবাৰ আমি ভাবিছোঁ কি, এই অঞ্চলত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ যিখিনি কালচাৰ থাকে সেই কালচাৰখিনি ইয়াত প্ৰদৰ্শন কৰা হ'ব খেলৰ মাজতে। আৰু লগতে আমি অলপ ভাল ভাল টীম যাতে ইয়াত প্ৰদৰ্শন কৰিব পাৰোঁ, ভৱিষ্যতে যাতে এই অঞ্চলৰ ল'ৰা ছোৱালীখিনি খেলৰ প্ৰতি যাতে আকৃষ্ট হৈ নিজৰ প্ৰতিভা যাতে বিকশিত কৰি যাতে ভৱিষ্যতে বিশ্বৰ ভিতৰত যাতে ভাল খেলুৱৈ এজন সৃষ্টি কৰিব পাৰোঁ, আমি ইয়াৰ পৰাই সৰু এটা পদক্ষেপ আৰম্ভ কৰিম। আক্ৰাচুৰ ফালৰ পৰা আমি যিহেতু অলপ আগতে কৈ গ'ল জয়ন্ত
জয়ন্ত সিংহর যে হরণী ডাটাটো আক্রাসুর ফালপরা ডোনেট করা হব আর তো টিসিমুদ্দিনের যে হরণী সেটা দেশি জনগোষ্ঠী করবই আর যিখিনি আমি করবলগা আছে আমি খালি এই ডাটাটো দিয়েই নহয় ইয়ার খেলল জড়িত যিখিনি আমি কাম করবলগা আছে আমার যিখিনি সহায় সহযোগিতা করব আমি পারো সেখানে আমি করে যাম। তুলো এক মিনিট তুলো বলো।